নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ। এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যিসকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব। পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আমুল কোম্পানী ফালৰ পৰা ব্লুবেৰী ইণ্ডাষ্ট্ৰি ইউনিট। প্ৰথম পোষ্টটো মুকলি কৰিছে একাউণ্টেণ্টৰ বিভাগত, ইয়াৰ কাৰণে MBA বিচৰা হৈছে। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে প্ৰচেছ পেকেজিং অপাৰেটৰ বিভাগত। তো এই পোষ্টটোৰ কাৰণে 10 পাছৰ পৰা গ্ৰেজুৱেট লেভেললৈকে আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যনটো হৈছে মিল্ক প্ৰচেছিং প্লেণ্ট চন্দ্ৰপুৰ। তো চন্দ্ৰপুৰ লোকেশ্যনত এই পোষ্টকেইটা মুকলি কৰা হৈছে। যিসকল আগ্ৰহী হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা ৰিজিউমখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে আবেদন কৰিব ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। আৰু এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে। পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9707786186 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 30 জুলাইলৈকে। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেট্ৰ' হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰৰ ফালৰ পৰা ৰিচেপশ্যনিষ্টৰ বিভাগত প্ৰথম পোষ্টটো মুকলি কৰিছে আৰু ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে ফ্ল'ৰ মেনেজাৰৰ বিভাগত। জব লোকেশ্যনটো হৈছে নিয়েৰ খাইজুতি স্কুল ধিং ৰোড নগাঁও। এক্সপিৰিয়েঞ্চ এই পোষ্টটোৰ কাৰণে হস্পিটেলৰ ওপৰত এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেটসকলে প্ৰিফাৰেড পাই যাব। চেলাৰী নিগেটেবল। জবটো কৰাৰ বাবদ আপোনালোকক কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে মেনশ্যন কৰা হোৱা নাই, কিন্তু যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী পাই যাব। তো যিসকলে নগাঁৱত জব বিচাৰি থাকে তো তেওঁলোকে যদি আগ্ৰহী হয় মেট্ৰ' হস্পিটেলৰ এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা CVখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 30 জুলাইলৈকে। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। যেতিয়া আপোনালোকে আবেদন কৰিব ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্ৰহ্মপুত্ৰ হেল্থ কেয়াৰ ছ'চাইটি ফালৰ পৰা আউটটেক ৱৰ্কাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছৰ পৰা গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন কেণ্ডিডেটসকলে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ লগতে কম্পিউটাৰ নলেজ থাকিব লাগিব। কম্পিউটাৰৰ ওপৰত নলেজ বিচৰা হৈছে আৰু লগতে এক্সপিৰিয়েঞ্চ বিচাৰিছে ৰেলিভেণ্ট ফিল্ডৰ ওপৰত। তো যিসকলৰ ৰেলিভেণ্ট ফিল্ডৰ ওপৰত এক্সপিৰিয়েঞ্চ আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব। জবটো কৰাৰ বাবদ 10,500 টকা প্লাছ TF আপোনালোকক বেনিফিট দিয়া হ'ব। যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে TA বেনিফিট পাই যাব। এই পোষ্টটোৰ কাৰণে যদি আগ্ৰহী হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা ৰিজিউমখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু দুটাকৈ কণ্টেক্ট নম্বৰ দিয়া হৈছে। জবটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে বা আপোনালোকৰ কিবা সুধিব লগা আছে 9864998176 আনটো হৈছে 7002011231 এই নম্বৰকেইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 31 জুলাইলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ঈশ্বৰা ফাৰ্টিলিটি চেণ্টাৰ গুৱাহাটী। তো এই পোষ্টটো মুকলি কৰা হৈছে এটা ফাৰ্টিলিটি চেণ্টাৰৰ ফালৰ পৰা। ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। প্ৰথম পোষ্টটো মুকলি কৰিছে চেণ্টাৰ এডমিনৰ বিভাগত। ছেকেণ্ড পোষ্টটো আছে ফ্ৰণ্ট অফিচ এক্সিকিউটিভ। তাৰপিছতে আছে ফাৰ্মাচিষ্ট, ষ্টাফ নাৰ্ছ, লেব টেকনিচিয়ান, এম্বলজিষ্ট, পেচেণ্ট কাউন্সিলৰ, ডিউটি ডক্টৰছ, গাইনলজিকেল, IVF স্পেচিয়েলিষ্ট, মাৰ্কেটিং এক্সিকিউটিভ। তো বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে এলিজিবল কেণ্ডিডেটসকলে আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যনটো হৈছে গুৱাহাটী অসম আৰু এই পোষ্টসমূহৰ কাৰণে বোথ এক্সপিৰিয়েঞ্চ প্ৰফেশ্যনেল এণ্ড ফ্ৰেছাৰ আৰ ৱেলকাম। তো যিসকল এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেট প্ৰফেশ্যনেল লগতে যিসকল ফ্ৰেছাৰ কেণ্ডিডেট দুয়োসকলে আবেদন কৰিব পাৰিব। তো যিসকল আগ্ৰহী হয় এই পোষ্টকেইটাৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব।
আৰু আপোনালোকে যেতিয়া আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 30 জুলাই লৈকে পোষ্ট কেইটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব লগতে মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি ইন্টাৰভিউ বা এপ্লিকেশন ফিজৰ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হায়াত সুপাৰ স্পেশালিটি হস্পিটেল লালগণেশ গুৱাহাটী তো হায়াত সুপাৰ স্পেশালিটি হস্পিটেলৰ ফালৰ পৰা পুনৰ পোষ্ট মুকলি কৰা হৈছে প্ৰথম পোষ্টটো মুকলি কৰিছে ওপিডি ৱাৰ্ড এসিস্ট্যান্টৰ বিভাগত সেকেন্ড পোষ্টটো আছে হাউসকিপিং ক্লিনাৰ আৰু এসিস্ট্যান্ট কুকৰ বিভাগত ইয়াৰ কাৰণে এলিজিবিলিটি সমূহ মেনশন কৰি দিয়া হৈছে যেটো ওপিডি ৱাৰ্ড এসিস্ট্যান্টৰ পোষ্ট হয় এই পোষ্টটোৰ কাৰণে ফিমেল ক্যান্ডিডেট বিচৰা হৈছে লগতে ইএনএম হ'ব লাগিব আৰু ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব আৰু যিসকল মেল ক্যান্ডিডেট মেল সকলেও আবেদন কৰিব পাৰিব এই পোষ্টটোৰ কাৰণে তেওঁলোক গ্ৰেজুৱেট হ'ব লাগিব এনি ষ্ট্ৰীম লগতে হস্পিটেল বেকগ্ৰাউণ্ডৰ ওপৰত যিসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব সেকেন্ড যোনটো হাউসকিপিং ক্লিনাৰ পোষ্ট এই পোষ্টটোৰ কাৰণে মেল ফিমেল দুই সকলে আবেদন কৰিব পাৰিব প্ৰিফাৰেন্স টু ক্যান্ডিডেট উইথ হস্পিটেল হোটেল কমাৰ্শিয়েল হাউসকিপিং এক্সপেৰিয়েন্স তো যিসকলৰ হস্পিটেল হোটেল কমাৰ্শিয়েল হাউসকিপিংৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি এই জবটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ইয়াৰ পিছতে এসিস্ট্যান্ট কুকটোৰ কাৰণে 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব হস্পিটেল কিটচেন বা ইনষ্টিটিউচনেল কেটাৰিঙত কাম কৰা মেল ক্যান্ডিডেট সকলে প্ৰিফাৰেড পাই যাব আৰু ফিমেল সকলেও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব তো যিসকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউম সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 30 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰাইভেট হস্পিটেল গুৱাহাটীত থকা প্ৰাইভেট হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ষ্টাফ নাৰ্ছৰ বিভাগত ইয়াৰ কাৰণে কোৱালিফিকেশন জিএনএম বিএসসি নাৰ্ছিং পোষ্ট বেসিক বিএসসি নাৰ্ছিং বিচৰা হৈছে এক্সপেৰিয়েন্স মিনিমাম 3 বছৰ এণ্ড এবভ এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু এই বিভাগত 10টা পোষ্ট মুকলি কৰিছে সেকেন্ড পোষ্টটো আছে সিকিউৰিটি গাৰ্ডৰ বিভাগত ইয়াৰ কাৰণে মেট্ৰিক পাছ হলে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স মিনিমাম 2 বছৰ এণ্ড এবভ বিচৰা হৈছে এই বিভাগত 10টা পোষ্ট মুকলি কৰা হৈছে তো বহুতে মেট্ৰিক পাছৰ পোষ্ট বিচাৰি থাকে যদি আপোনালোকে আগ্ৰহী হয় গুৱাহাটী প্ৰাইভেট হস্পিটেলত সিকিউৰিটি গাৰ্ডৰ এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব 10টাকৈ পোষ্ট মুকলি কৰিছে আৰু মেট্ৰিক পাছ বিচৰা হৈছে ইয়াৰ পিছতে পোষ্ট আছে মাৰ্কেটিং এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে এক্সপেৰিয়েন্স মিনিমাম 2 বছৰ এণ্ড এবভ বিচৰা হৈছে আৰু এই বিভাগত 2টা পোষ্ট মুকলি কৰিছে ইয়াৰ পিছতে আছে পেশেন্ট কেয়াৰ এটেন্ডেন্টৰ বিভাগত ইয়াৰ কাৰণে কোৱালিফিকেশন এএনএম হ'ব লাগিব এএনএম পাছ যিসকলে কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স মিনিমাম 3 বছৰ এণ্ড এবভ বিচৰা হৈছে আৰু এই বিভাগত 5টা পোষ্ট মুকলি কৰিছে তো যিসকল এই পোষ্টসমূহৰ কাৰণে আগ্ৰহী হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 31 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কেএল গ্ৰুপ ব্ৰেণ্ড কেম্পা ৱাটাৰ এণ্ড বিভাৰেজ তো পোষ্টটো মুকলি কৰা হৈছে কেএল গ্ৰুপৰ ফালৰ পৰা কেম্পা ৱাটাৰ বটল আৰু বিভাৰেজ কোম্পানী আণ্ডাৰত এই পোষ্টটো মুকলি কৰিছে এৰিয়া সেলছ এক্সিকিউটিভ বিভাগত জব লোকেশনটো হৈছে গুৱাহাটী স্যালাৰি আপোনালোকক দিয়া হ'ব 60000 টকা পাৰ মান্থ আপোনালোকে স্যালাৰি পাই যাব এই জবটো কৰাৰ বাবদ ৰিক্ৰুটমেন্টৰ কাৰণে মিনিমাম 5 বছৰ সেলছ এক্সপেৰিয়েন্স থাকিব লাগিব ইন বিভাৰেজৰ ওপৰত at last 2+ year in senior sales ruler ওপৰত আপোনালোকৰ এক্সপেৰিয়েন্স বিচৰা হৈছে strong distributor management and retail sales knowledge থাকিব লাগিব excellent communication negotiation and leadership skill বিচৰা হৈছে আৰু willing to travel within assigned
টিউটৰি তো এইখিনি আপোনালোকৰ ইলিজিবিলিটি বিচৰা হৈছে যিসকল ইলিজিবল হয় এই পোষ্টটোৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 31 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে দা সলিটাৰী ব্লাছ তিনচুকীয়া অসম তো এই পোষ্টটো মুকলি কৰা হৈছে এটা ব্লাছৰ ফালৰ পৰা তিনিচুকীয়াত প্ৰথম পোষ্টটো মুকলি কৰা হৈছে বাৰ মেনেজাৰৰ বিভাগত সেকেন্ড পোষ্টটো মুকলি কৰিছে সিনিয়ৰ জিএসএ ফুড এণ্ড বিভাৰেজত তাৰ পিছতে পোষ্ট আছে জিএসএ ফুড এণ্ড বিভাৰেজ আৰু বাৰটেন্ডাৰ তো টোটাল 4টাকৈ পোষ্ট মুকলি কৰা হৈছে এক্সপেৰিয়েন্স মিনিমাম 3 বছৰ ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচাৰিছে বাৰ মেনেজাৰ বাৰটেন্ডাৰৰ ওপৰত Salary as per industry standard to industry standard যথেষ্ট পৰিমাণে এটা ভাল salary আপোনালোকক provide কৰা হ'ব ইয়াৰ লগতে recommendation পাই যাব কোম্পানী ফালৰ পৰা তো যিসকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 30 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মনজুশ্ৰী ইনোভেশনৰ ফালৰ পৰা পুনৰ পোষ্ট মুকলি কৰিছে পাৰ্চেছ অফিচাৰৰ বিভাগত নৰ্থ গুৱাহাটী লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰি দিয়া হৈছে যিসকলে আগ্ৰহী হয় ৰেসপন্সিবিলিটিজ সমূহ ভালদৰে বা পঢ়ি চাই ল'ব যদি ইলিজিবল হয় আবেদন কৰি ল'ব পাৰিব জবটোৰ কাৰণে শিক্ষাগত অৰ্হতা বেচেলাৰ ডিগ্ৰী বিচাৰিছে এনি ডিসিপ্লিন লগতে গুড কমিউনিকেশন এণ্ড নেগোটিয়েশন স্কিল বিচৰা হৈছে ইয়াৰ লগতে বেসিক এমএস অফিচৰ ওপৰত আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব এক্সেলৰ ওপৰত যিসকলৰ অলৰেডি নলেজ আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব ষ্ট্ৰং অৰ্গানাইজেশনাল এণ্ড এনালিটিকেল স্কিল বিচৰা হৈছে তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচাৰিছে যিসকল এলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 30 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টপচেম চিমেন্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে টেকনিক্যাল ট্ৰেইনাৰ বিভাগত আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সেলস ট্ৰেইনাৰ বিভাগত প্ৰথম যেটো পোষ্ট টেকনিক্যাল ট্ৰেইনাৰ পোষ্ট এই পোষ্টটোৰ কাৰণে জব লোকেশন কেইটা মেনশন কৰিছে এজুৱেল গোলাঘাট ডিমাপুৰ আৰু হাইলাকান্দি ইয়াৰ কাৰণে এলিজিবিলিটি বিচৰা হৈছে বিটেক ডিপ্লোমা ইন সিভিল ইঞ্জিনিয়াৰিং সকলে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে যিসকল ফ্ৰেছাৰ গ্ৰেজুৱেচন ডিপ্লোমা হোল্ডাৰ্ছ তো তেওঁলোকেও প্ৰথম পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেকেন্ড জিনটো সেলস ট্ৰেইনাৰ পোষ্ট এই পোষ্টটোৰ কাৰণে জব লোকেশন দিয়া হৈছে কামৰূপ বঙাইগাঁও মণিপুৰ হিলছ এৰিয়া আৰু মানকাছাৰ এই পোষ্টটোৰ কাৰণে এলিজিবিলিটি বিচাৰিছে ফ্ৰেছাৰ গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট ষ্ট্ৰং কমিউনিকেশন স্কিল Passion for sales, willing to travel, must have a two-wheeler with valid driving license. তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে লগতে দুচকীয়া বাহন আৰু valid driving license থাকিব লাগিব তো যিসকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটা সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব যদি আপোনালোকে প্ৰথম পোষ্টটোৰ কাৰণে আবেদন কৰে টেকনিক্যাল ট্ৰেইনাৰ ব্ৰেকেটৰ ভিতৰত আপোনালোকৰ লোকেশনটো আৰু সেলস ট্ৰেইনাৰ কাৰণে যদি আবেদন কৰে সেলস ট্ৰেইনাৰ ব্ৰেকেটৰ ভিতৰত আপোনালোকৰ লোকেশনটো মেনশন কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 30 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিওটো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ আৰু আগতে যোৱাকালি যেটো আপোনালোকৰ জবৰ আপডেট ভিডিও দিছিলো সেই জব আপডেটৰ ভিডিওটো বহু জব এতিয়াও এপ্লাই হৈ আছে আপোনালোকে যদি চোৱা নাই ভিডিওটো চাই ল'ব আৰু আগ্ৰহী যদি হয় পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব